সৰ্বাইবন্ধা মন্দিৰ প্ৰাংগণত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা দিৱস উদযাপন। সৰ্বাইবন্ধা শাখা সাহিত্য সভাৰ সৌজন্যত 20 জুন তাৰিখে ৰাভা দিৱস উপলক্ষে সৰ্বাইবন্ধা পূজা মন্দিৰৰ বৈঠকঘৰত দিনজোৰা কাৰ্যসূচীৰে ৰাভা দিৱস উদযাপন কৰা হয়। পুৱা 9 বজাত পতাকা উত্তোলন কৰে শাখা সাহিত্য সভাৰ সভাপতি পবিত্ৰ বৰঠাকুৰদেৱে। পতাকা উত্তোলনৰ কাৰ্যসূচীৰ আঁত ধৰে শাখা সাহিত্য সভাৰ সহকাৰী সম্পাদক জিতেন খাউতে। ৰাভা দিৱসৰ মূল সভাখনিৰ আঁত ধৰে ৰুণিমা ভট্টাচাৰ্যই। সভাপতি পবিত্ৰ বৰঠাকুৰে সঞ্চালনা কৰা সভাৰ আৰম্ভণিতে এগছি বন্তি প্ৰজ্বলন কৰে দীনেশ বৰুৱাই। সৰ্বাইবন্ধাৰ মহিলাসকলৰ দ্বাৰা পৰিৱেশন কৰা হয় চিৰ চেনেহী মোৰ ভাষা জননী আৰু এটি ৰাভা সংগীতে উপস্থিত ৰাইজক আপ্লুত কৰে। কণমানি উজাশ্ৰী শৰ্মাই ৰাভা গীত পৰিৱেশন কৰি সকলোৰে প্ৰশংসা বুটলিবলৈ সক্ষম হয়। অনুষ্ঠানত নিৰ্দিষ্ট বক্তাৰ ভাষণত নিমন্ত্ৰিত অতিথি সুলেখিকা ৰাজলক্ষ্মী শৰ্মা গোস্বামীয়ে বিষ্ণুপ্ৰসাদ ৰাভাৰ জীৱনৰ ওপৰত সুন্দৰ বক্তব্য ৰাখে। অনুষ্ঠানত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভালৈ সশ্ৰদ্ধ প্ৰণাম জনাই এটি স্বৰৰচিত কবিতা আবৃত্তি কৰে জোনা বৰঠাকুৰে। লগতে অঞ্জনা গোস্বামী চক্ৰৱৰ্তী, ভানু বেজবৰুৱা, ৰেণু ভট্টাচাৰ্য, অমিয়া বৈৰাগী, লিপি বৰকটকী আদিয়ে। অনুষ্ঠানৰ সৈতে সংগতি ৰাখি ৰাভা সংগীত পৰিৱেশন কৰে ক্ৰমে গৌতম গোস্বামী, প্ৰিয়ংকা গোস্বামী, বীণাপাণী অধ্যাপক, ৰুমি শৰ্মা বৰুৱা আৰু সংগীতা শৰ্মাই। শলাগৰ শৰাই আগবঢ়ায় জিতেন খাউতে। সভাত অতনু গোস্বামী আৰু হৰেণ বৰাই সুন্দৰকৈ নিজা নিজা বক্তব্য ৰাখে। সভাৰ শেষত শাখা সাহিত্য সভাৰ সভাপতি পবিত্ৰ বৰঠাকুৰে তেখেতৰ ভাষণত ৰাভা দেৱৰ বিষয়ে সুন্দৰ বক্তব্য ৰাখে। ব্যুৰো ৰিপৰ্ট, পোহৰ লাইভ। শুকান পাহাৰৰ কুচিবনীবোৰ এন্ধাৰতে অস্ত্ৰ ধাৰা বিলীন জ্বলি চাই হোৱা সপোনৰ চিঞৰবোৰ জানানে এতিয়া যে মানুহৰ অৰণ্য দৈত্যৰ অগাধ বিচৰণ অপন্য জ্ঞানৰ অহংকাৰে শব্দৰ পিঠি বজাইছে বৰপা কুমলীয়া মনবোৰে অবাধে মেলিছে মাটি অসন্তৰমা গাভৰুৱে টুকিছে লুটু ক'তবা কেনেকৈ বন ৰজাই বখলিয়াই খাব হৰিণীৰ মহ পঠুৱাৰ শব্দৰ ভঁৰালত লাগিছে মিঠা বাক্যৰ জুই হে মহা আকৌ এবাৰ হেঁপাহেৰে আশীৰ্বাদ চাই গজালি মেলা সেউজীয়া গজালি মেলি সেউজীয়া কৰা মানুহৰ কৰে আধৰুৱা সপোনক দিয়া প্ৰাণ বিলোৱা তোমাৰ জাগ্ৰত জ্ঞানৰ জেউতি পুনৰাই ধৰা তোমাৰ বিপ্লৱী সত্তাৰে জাগ্ৰত কৰি তোলা পুৱাপাতিৰ অসীম সন্তান তোমাৰ সুৰৰ জংকাৰে সুশোভিত কৰা আই মাতৃ আকৌ এবাৰ জোন হৈ বিলোৱাহী জোনা তোমাৰ শিল্পী সত্তাৰে যুগ যুগৰ আদৰুৱা সপোনবোৰত পুনৰ ৰং